नमस्कार बंधु बान्धवी सकल आमार राशिफल चेनेलटो आपोनालोकक स्वागतम जनाइछो। शाउन माह तो भगवान शिवर माह बुली परिचित। 17 जुलाई परा शाउन माह आरम्भ हब। महापुराणर अनुसरी एक शाउन माहते आरम्भ हैछिल सागर मंथन। एक मंथनर परा उलुआ विष निजर कंठत धारण करिछिल महादेवे, सेइ कारणे महादेवक नीलकंठ बुली कुआ हय। सनातन धर्मर मते শিব পূজা করিলে পুণ্য লাভ হয়। শিব মূর্তি বা শিবলিঙ্গত গাখীর নিবেদন করিলে আপোনালোকৰ সকলো মনৰ আশা পূর্ণ হয়। এই মাহত কোৱা হৈছে এই মাহত শিব পূজা করিলে সকলো দেব দেবীর আশীষ পোৱা যায়। যেনেকৈ এই মাহত পুণ্য লাভ কৰিব পৰা যায়, তেনেকৈ ভুল কাম করিলে মহাদেৱৰ কুদৃষ্টি পৰিব পাৰে আপোনাৰ ওপৰত, আৰু ইয়াৰ ফলত আপোনাৰ বহুত ক্ষতি সাধন হ'ব পাৰে। শাওন মাহত এই পাঁচটা বস্তু খালে মানৱ জীৱনৰ দুৰ্দশা নামি অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। কাৰণ এই মাহত এই বস্তু খোৱাৰ মানে বিষ খোৱাৰ সমান। শাওন মাহত কি খোৱা উচিত নহয় জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। শাওন মাহত ভুলতো আমিষ আহাৰ খাব নালাগে। যদি আমিষ আহাৰ খাব লগা হয় তেনেহ'লে প্ৰত্যেক সোমবাৰে নিৰামিষ আহাৰ খোৱা আৰম্ভ কৰক। এই মাহত প্ৰত্যেক সোমবাৰে পাৰে যদি শিৱ মন্দিৰ যাব আৰু পূজা কৰক। ইয়াৰ ফলত আপোনালোকৰ মনৰ আশা সকলো পূৰ্ণ হোৱা দেখিবলৈ পোৱা যাব। শাওন মাহত বেঙেনা খোৱা মানা কৰা হৈছে শিৱ পুৰাণত, কিন্তু এই কথাটো সকলো মানুহে বিশ্বাস নকৰে। বিশ্বাস কৰিব পৰা এটা কাৰণ আছে, সেই কাৰণটো হ'ল বৈজ্ঞানিক সন্মত কাৰণ। বৰষা ঋতুত বেঙেনা অতি সোনকালে বেয়া হৈ যায়। বৈজ্ঞানিকসকলৰ মতে শাক পাচলি পোক লাগে এই সময়ত, আৰু বেক্টেৰিয়া বাস কৰে শাক পাচলি আৰু বেঙেনাৰ ওপৰত। সেইকাৰণে এই সময়ত শাক পাচলি অলপ কমাই খোৱাটো ভাল। শাওন মাহত কেঁচা গাখীৰ খোৱা মানা কৰা হৈছে। যদিও এই মাহত শিৱলিংগত গাখীৰ নিবেদন কৰা হয় বা শিৱলিংগত গাখীৰ দি পূজা কৰা হয়, ইয়াৰ পিছতো আছে এটা বৈজ্ঞানিক কাৰণ। এই মাহত বায়ু দোষ প্ৰবল দেখিবলৈ পোৱা যায়। এই সময়ত কেঁচা গাখীৰ খালে এই দোষে আপোনাক আৱৰি ধৰিব পাৰে। সেইকাৰণে এই সময়ত আপোনালোকে কেঁচা গাখীৰ নোখোৱাটোৱেই উচিত। শাওন মাহত যেতিয়া বৰষুণ হয় তেতিয়া শাক পাচলিত পোক লাগিব ধৰে। এইকাৰণে শাওন মাহত শাক পাচলি খোৱা মানা কৰা হৈছে শিৱ পুৰাণত। এই মাহত উপবাসে থাকি পূজা কৰা হয়। মহাদেৱৰ পূজা নকৰাকৈ ব্ৰত কেতিয়াও ভাগিব নালাগে। শাওন মাহত মাছক আহাৰ খাবলৈ দিব লাগে। মাছক খাবলৈ দিয়াৰ সময়ত শিৱ পাৰ্বতীৰ স্মৰণ কৰিব লাগে। ইয়াৰ ফলত আপোনাৰ অৰ্থ কষ্ট কিছু পৰিমাণে দূৰ হোৱা দেখিবলৈ পোৱা যায়। এই মাহত ভুলতো সাপ মাৰিব নালাগে। ইয়াৰ ফলত আপোনাৰ জীৱনত অমংগল নামি আহিব পাৰে। এই মাহত ঘৰত কণ্ডল কৰিব নালাগে। ঘৰৰ পৰিৱেশ ভাল কৰি ৰাখিবলৈ চেষ্টা কৰিবহে লাগে, নহ'লে মহাদেৱৰ আশীৰ্বাদৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে। এতিয়ালৈকে আপোনালোকে জানিলে যে শাওন মাহত কি খাব নালাগে। যদি আপোনালোকে জানিব বিচাৰে যে শাওন মাহত কি খোৱাটো উচিত, বা শাওন মাহত কেনেকৈ শিৱ পূজা কৰাটো উচিত, বা কেনেকৈ কৰিলে আমি ফল পোৱা যাব, বা কেনেকৈ আমি ফল পাম, তাৰ বিষয়ে জানিব বিচাৰিলে আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব। মই আপোনালোকৰ কাৰণে ইয়াৰ পিছৰ ভিডিঅ'টোতে সেই ভিডিঅ'টো লৈ আহিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।